নমস্কাৰ ষ্টুডিঅ'ত মই প্ৰিয়াংকা অসম চৰকাৰৰ হাতলৈ আহিল হিন্দুস্তান কাগজকল 375 কোটি টকাত ক্ৰয় কৰিছে নগাঁও আৰু কাছাৰ কাগজকল অসম চৰকাৰক আনুষ্ঠানিকভাৱে হস্তাতৰ কাগজকলৰ সম্পত্তি লিকুইডেটৰক ৰাজ্য চৰকাৰে আদায় দিলে 375 কোটি টকা জাগিৰোডৰ নগাঁও কাগজকলত উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী কাগজকলৰ দীৰ্ঘদিনীয়া সমস্যা সমাধানৰ পথত সকলো কৰ্মচাৰীক শীঘ্ৰে আদায় দিয়া হ'ব প্ৰাপ্য ধন কাগজকলৰ ভূমিকাক লৈ শীঘ্ৰে নতুন পৰিকল্পনা কৰিব অসম চৰকাৰে ইউনিয়ন দুইটা মিলৰে ইউনিয়ন আৰু আমি চৰকাৰ মুখ্যমন্ত্ৰীৰ অধ্যক্ষতাত আমি বহি যিটো সিদ্ধান্তত আমি উপনীত হ'লোঁ সেই সিদ্ধান্ত মৰ্মে আমি এই লিকুইডেটৰে এইটোত আমাৰ মানে হেৰি টেণ্ডাৰ প্ৰচেছ কৰি আছিল আৰু কৰি এটা সময়ত বিড কৰি আছিল আৰু বিড কৰা এটা সময়ত 375 কোটি টকা যেতিয়া বিড হ'ল এইটো অপেন বিড যোনে যোনে কৰিব পাৰে আমিও কৰিব পাৰোঁ আন কোনোবা ব্যক্তিগত মানুহেও কৰিব পাৰে গতিকে আমি 375 টকা বিড যেতিয়া হ'ল আমি অসম চৰকাৰে আমাৰ AIDCয়ে তাত বিড তেওঁলোকে কৰিলে আৰু বিডিং কৰাৰ পিছত AIDCক ছাকচেছফুল বিডাৰ হিচাপে গণ্য কৰা হৈছে আৰু সেই হিচাপে আমি লিকুইডেটৰক আজি তেওঁৰ যিখিনি পাবলগীয়া আছে 375 কোটি টকা আজি আমি তেওঁলোকক আমি দিলোঁ আৰু দিয়াৰ পিছত তেওঁলোকে আমাক এই যিটো 375 কোটি টকা পোৱাৰ পিছত এই জাগিৰোড পেপাৰ মিলৰ মাটি আৰু মেচিনাৰী মানে ইয়াত যিখিনি আছে সমগ্ৰ সা সম্পত্তি আৰু 5 গ্ৰাম পেপাৰ মিলৰ সকলো সা সম্পত্তি আৰু তেওঁলোকে আমাক আজি দিনটোত হেণ্ড অভাৰ কৰিছে এতিয়া পাই যাব আৰু এতিয়া ইমিডিয়েটলি আৰম্ভ হ'ব এতিয়া আজি যদি প্ৰথম আমি কিস্তি এটা 375 কোটি টকা দিলোঁ টোটেল আমাৰ প্ৰায় 700 কোটি টকা দিব লাগিব টোটেল গোটেইখিনি মিলাই গতিকে এই প্ৰচেছটো আৰম্ভ হৈ গ'ল মানে আৰম্ভ হৈ গ'ল সকলোৱে পাব তাত কোনো চিন্তাৰ কাৰণ নহয় কিন্তু আজিৰ দিনটো আমাৰ কাৰণে এটা ঐতিহাসিক দিন মহানগৰীৰ খোৱা পানী সমস্যা সমাধানত চূড়ান্তভাৱে ব্যৰ্থ বিজেপি চৰকাৰ 6 বছৰে খোৱা পানীয়ে যোগান ধৰিব নোৱাৰিলে বুলি চৰকাৰৰ সমালোচনাত মুখৰ শাসকীয় মিত্ৰ দল অগপৰ জ্যেষ্ঠ নেতা ডঃ কমলা কলিতা অগপক 7খন আসন এৰি দিয়াটো দুৰ্ভাগ্যজনক বুলি কয় প্ৰাক্তন মন্ত্ৰীগৰাকীয়ে বিজেপি চৰকাৰক লৈ ভীষণ অসন্তুষ্ট অগপ নেতা নিজৰ দলৰ দুৰ্দশাত তীব্ৰ মনোকষ্টত অগপৰ কমলা কলিতা News18ৰ আগত মুকলিকৈ উজাৰিলে উমি উমি থকা বুকুৰ ক্ষোভ পাৱে পৰিহৰি বুলি ভৰিত ধৰিছো ইয়াতকৈ আৰু কিমান তললৈ যাম পাৱে পৰিহৰি যে কৰহ কাটৰি যে চৰকাৰকো মই মানে পাৱে পৰিহৰি কৈছোঁ যে অন্ততঃ গুৱাহাটীৰ বাকী ৰাইজৰ স্বাৰ্থত সকলো কথা পৰিহাৰ কৰি পানী যোগান ধৰি গুৱাহাটী ৰাইজৰ মানুহক গুৱাহাটীবাসী ৰাইজক জীয়াই ৰাখক গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনত অগপক 7খন আসনহে দিলে শাসকীয় দলে সেইবাবে অসন্তুষ্টি কমলা কলিতাৰ আমি পূৰ্বতে পৌৰ নিগম গঠন কৰিছিলোঁ মেয়ৰ বনাইছিলোঁ এতিয়া দুৰ্বলতা কথা নিজে কৈ নিজেই দুখ দেখুৱালে অগপ নেতাগৰাকীয়ে আজি আমি পৌৰসভা নিৰ্বাচন গঠন কৰাৰ কাৰণে পৌৰ নিগম গঠন কৰাৰ কাৰণে অসম গণ পৰিষদৰ সেই সাংগঠনিক ভেটি আজি নাই আজিৰ দিনত নাই এইটো অকপতে স্বীকাৰ কৰা ভাল আমি যদি আজি কওঁ যে গুৱাহাটীত আমি পৌৰ নিগম গঠন কৰিব পাৰোঁ অসম গণ পৰিষদে সেইটো কথা মই এনেধৰণৰ এটা বোকাত মানে অসম্ভৱ কথা মই ক'ব বিচৰা নাই 7খন আসন সন্তোষজনক নহয় মই কৈছোঁ যে 7খন সন্তোষজনক নহয় ইয়াত আমি যথেষ্ট আমি আৰু যদি দলটোৰ স্বাৰ্থতে আৰু যদি 2-4টা ছিট বৃদ্ধি হ'লহেঁতেন তেতিয়াহ'লে আমি বেছি লাভান্বিত হ'লোহেঁতেন আৰু আমি অলপ সন্তোষ প্ৰকাশ কৰিলোঁ অগপ দলে বিজেপিৰ অক্সিজেনত জীয়াই থকা নাই আঞ্চলিক দলটো ৰাইজৰ দল বুলি বিজেপিৰ বিৰুদ্ধে ক্ষোভ উজাৰে কলিতাই হোংকাৰ দিয়ে ভৱিষ্যতে দলটোৱে নিজৰ ভৰিৰ ওপৰত নিজে থিয় দিব কোনো আমি কাৰো অক্সিজেন লৈ যাই নাথাকে অসম গণ পৰিষদ অসমৰ ৰাইজৰ অক্সিজেন লৈ যাই আছে অসমৰ জনতাৰ সমৰ্থন লৈ যাই আছে আৰু ভৱিষ্যতে অসমৰ জনতালৈ সমৰ্থন লৈ যাই থাকিব আৰু মই আশা কৰোঁ যে এটা সময়ত অসম গণ পৰিষদক আকৌ ৰাইজে মানে শক্তিশালী ৰূপত অৱতীৰ্ণ কৰাত সহায় কৰিব 6 বছৰীয়া বিজেপি চৰকাৰৰ বিৰুদ্ধে সমালোচনাত মুখৰ হৈ ডাক্তৰ কমলা কলিতাৰ অভিযোগ দিলে বিজেপিয়ে 6 বছৰতো মহানগৰীৰ খোৱা পানীৰ সমস্যা সমাধান কৰিব নোৱাৰিলে গুৱাহাটীৰ বাকী ৰাইজে এতিয়া 1 টুপি পানীৰ কাৰণে হাহাকাৰ কৰিব লগা হৈছে 2009 চনতে আৰম্ভ কৰা অভিলাষী আঁচনি 4টাকে আৰু গুৱাহাটীখনক 4টা খণ্ডত বিভক্ত কৰি পেলাই
পানী যোগান করার কারণে যে ব্যবস্থা করে কংগ্রেসের দিনত আরম্ভ হয়েছিল আজি বারোটা সুদীর্ঘ বারোটা বছর সম্পূর্ণ হল কিন্তু এটুপিও আজি পানী যোগান ধরব পড়া নাই গতি গুয়াহাটির বাকি রাইজে যদি পানি নাপায় মানুষে জেই থাকি কতপরা মিত্রজোঁটত থাকিও শাসকীয় দলটির বিরুদ্ধে গুজরি গুমরি থাকা কমলা কলিতার মন্তব্যক শাসকীয় দলে কি গুরুত্ব দিয়ে সেয়া অবশ্যই কোয়া টান বিপুল বর্মন রিপোর্ট নিউজ18 অসম নর্থ ইস্ট সরকারি চাকরির আবেদনের মাচুলের বিরুদ্ধে সরব বিরোধী সরকারের আবেদন মাচুলের নামত রাজহ সংগ্রহর অভিযোগ বিরোধী প্রতিক্রিয়া দিছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় রাজ্যত 11 এপ্রিলত প্রকাশ পাব বিভিন্ন বিভাগের 24,441 পদর বিজ্ঞাপন তৃতীয় আর চতুর্থ বর্গর প্রকাশ পাবল বিজ্ঞাপনের ইতিমধ্যে মাচুল নির্ধারণ করেছে রাজ্য সরকারে আবেদনের মাচুল সাধারণ আর অন্যান্য পিছপরা শ্রেণীর 350 টাকা এস সি আর এস টির 250 টাকা এটা বছর 1,00,000 চাকরি অন্তর্ভুক্তি প্রকাশ পাবল এই বিজ্ঞাপনের বিনিময়ত নিবনের সংগ্রহ হব 40 কোটি টাকা চাকরি আবেদনের নামত নিবনের সরকারি রাজ সংগ্রহ করা কার্যক বিরোধিতা করেছে কংগ্রেসে সাংসদ আব্দুল খালেকে মুখ্যমন্ত্রী কটাক্ষ করে কয় 1,00,000 চাকরি নিযুক্তির কথা কোয়া মুখ্যমন্ত্রীর কামর আর কথার মিল নাই সাংসদজনে দ্বিতীয় আর চতুর্থ বর্গর চাকরির মাচুল রেহাই আবেদন জানায় নিবন চাকরি দিব নয় সরকার তেনে ক্ষেত্রে মাচুল লওয়াটা বন্ধ করব লাগে সকল আবেদন বিনামূল্যে হব লাগে তামোল এখন নখাইব চাকরি দিম বলে কৈছিল এটা মুখ্যমন্ত্রী মহোদয়ের তো কথা কোনো মিলে নাই কাম আর কথা কোনো মিলে নাই চাকরি আবেদনের নামত ধন সংগ্রহ করা সরকারের এনে সিদ্ধান্তর বিরোধিতা করেছে AIUDFএ মুখ্যমন্ত্রীর আভুয়া মরার সমালোচনা করে বিধায়ক রফিকুল ইসলামের মতে কেবল বিজ্ঞাপনতে দায়িত্ব সামরিছে মুখ্যমন্ত্রীয়ে মুখ্যমন্ত্রীর প্রতিশ্রুতি আছিল প্রথম বছর 1,00,000 চাকরি দিম 10 মে 2022 থেকে ধর 1 বছর উকলিব আর মে মা 10 মাহ আহিবই এইখিনির সময়ত কি লড়াই অ্যাপয়েন্টমেন্ট পায় আপনাদের হিসাব চাব মাত্র 1,100 চাকরিয়ে তেখেতে দিছে এতিয়া বিজ্ঞাপন দিম বলে কই আছে বা বিজ্ঞাপন উলাব মে মাহত সেইখিনি হব 2022-23 অর্থাৎ দ্বিতীয় বছর প্রথম বছর নহয় প্রথম মুখ্যমন্ত্রীর যেটা প্রতিশ্রুতি আছিল এটু মিথ্যা প্রমাণিত হয়েছে দল সংগঠনের প্রতিক্রিয়ার মাজতে মাচুল সংগ্রহক লৈ প্রতিক্রিয়া প্রকাশ করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় মুখ্যমন্ত্রীর মতে মাচুল কিমান লৈছে তাত গুরুত্ব দিব নালাগে নিযুক্তি প্রক্রিয়া ডাঙর বিষয় নিযুক্তির মাচুলক লৈ অসন্তুষ্ট হবলগিয়া কথা একো নাই 10 জায়গাত পরীক্ষা দি বাসর ভাড়া আমি যিমান খরচ করিব লাগে যেতিয়া হেলথর বেলেগে পরীক্ষা হয় ট্রান্সপোর্টর বেলেগে পরীক্ষা হয় আর ইয়াত 10 লাখতকৈ উপরত ক্যান্ডিডেট হব আর যদি একো মাচুল না থাকে তেতিয়ালে আমার এইটাই হব যে কোনো কন্ট্রোল বোলা বস্তু এটা না থাকিব যে ভবিষ্যতে যদি কোনোবা দিনত কেস হয় ট্রেজারি চালানখন কোত পাম বা তার আমি যে পরীক্ষাটা দিছিল তার ডকুমেন্টেশন তো কি থাকিব এইখিনি কারণে মই ভাবো কোনো হেতুলে বর্ডার করা নাই ইমান দিনের মূরত 26,000 নিযুক্তি একেলগে উলাইছে সেইটহে ডাঙর কথা এবছর 1,00,000 নিযুক্তির ক্ষেত্র সরকারি নির্বাচনের সময়তীয় প্রতিশ্রুতি কিমান পালন করব সেয়া সময়তে লক্ষণীয় হব ক্যামেরার প্রভাস সিং আর সঞ্জয় বরার সহযোগত হিরকজ্যোতি মালাকার রিপোর্ট নিউজ18 অসম নর্থ ইস্ট অহা সপ্তাহত নির্ণয় হব প্রাক প্রধানমন্ত্রী ইমরান খানের ভবিষ্যৎ ইমরান খানক প্রধানমন্ত্রী চকীর পর নমাবলৈ যুযুথান রূপ এতিয়া বিরোধীর এপ্রিল মাহর আরম্ভণিতে সংসদত আস্থা ভোটের সম্মুখীন হব পাক প্রধানমন্ত্রীগী পাকিস্তানত ভয়ঙ্কর রাজনৈতিক সংকট আস্থা হেরুয়ালেও চকী হেরুয়াব নোখোজে ইমরান খানে সদনত প্রমাণ নোহালৈকে হার মানিব নোখোজে ইমরান খানে ইয়ার মাজতেই সাময়িক সকাহ প্রদানেরে উলমিরল পাক প্রধানমন্ত্রী ইমরান খানের ভবিষ্যৎ এসপ্তাহলৈ পিছুয়া হল আস্থা ভোট এপ্রিল মাহর আরম্ভণিতেই পাকিস্তানের সংসদত অনাস্থা প্রস্তাবের সম্মুখীন হব পারে ইমরান খান ইয়ার পাছতেই বিষয়টির উপর চলিব বিতর্ক তার পাছতেই পাক প্রধানমন্ত্রীর চকী এরিবলৈ বাধ্য হব ইমরান খান
ইমরান খানৰ শাসনকালত দেশখনে সন্মুখীন হোৱা ভয়ংকৰ অৰ্থনৈতিক সংকটৰ বাবে পাক সামৰিক বাহিনীৰ লগতে সহযোগী দলসমূহৰ সমৰ্থন হেৰুৱাইছিল খান চৰকাৰে। পদত্যাগৰ হুংকাৰ দিছে তেহৰিক ই ইনছাফ দলৰ সাংসদসকলে। পি টি আইয়ে 179 সদস্যৰ সমৰ্থনত গঠন কৰিছে পাকিস্তান চৰকাৰ। খানৰ নিজা দলৰ সদস্য সংখ্যা 155। মিত্ৰজোঁটৰ 4টা প্ৰধান সহযোগী দল মুত্তাহিদা কৌমি মুভমেণ্ট পাকিস্তান চমুকৈ এম কিউ এম পিৰ সদস্যৰ সংখ্যা 7। পাকিস্তান মুছলিম লীগ কায়েদ চমুকৈ পি এম এল কিউৰ সদস্য সংখ্যা 5। বেলুচিস্তান আৱামী পাৰ্টি চমুকৈ বি এ পিৰ সদস্য সংখ্যা 5 আৰু গ্ৰেণ্ড ডেমক্ৰেটিক এলায়েন্স চমুকৈ ডি জি এৰ 3 সদস্য আছে পাক চৰকাৰত। দেওবাৰে পি এম এল কিউৱে খান চৰকাৰৰ বিৰুদ্ধে অনাস্থা প্ৰস্তাৱত যিকোনো সিদ্ধান্তলৈ অহাৰ আগতে পৰামৰ্শৰ বাবে বিচাৰিছিল অধিক সময়। ইফালে দেওবাৰে ইছলামাবাদত এক বিশাল সমদল বাহিৰ কৰি পাক প্ৰধানমন্ত্ৰীগৰাকীয়ে উত্থাপন কৰিছিল কেতবোৰ বিস্ফোৰক অভিযোগ। ইমৰানৰ মতে খান চৰকাৰ ভংগৰ বাবে সহায় লোৱা হৈছে বিদেশী পুঁজিৰ। অধিক সংখ্যকে অজ্ঞাতে আৰু একাংশই জানি বুজি এই কাৰ্যত লিপ্ত হোৱাৰো অভিযোগ ইমৰান খানৰ। এই শক্তিক সফল হবলৈ দিব নে নিদিব সেই সিদ্ধান্ত পাকিস্তানৰ জনসাধাৰণলৈ এৰিলে প্ৰধানমন্ত্ৰী খানে। উল্লেখযোগ্য যে আস্থাভোটৰ দিন চমু চাপি অহাৰ লগে লগে পাক চৰকাৰৰ সহযোগী দলসমূহৰ ৰাজনৈতিক মিত্ৰতাক আৱৰি ৰাখিছে চৰম অনিশ্চয়তাই। ৰাজনৈতিক সংকটৰ মাজতো সন্মুখলৈ অহা নাই ইমৰান খান চৰকাৰৰ প্ৰায় 50 মন্ত্ৰী। ইমৰান খানৰ পদত্যাগৰ পাছতে পাক প্ৰধানমন্ত্ৰীৰ চকীত বহিব বিৰোধী দলৰ নেতা শ্বাহবাজ শ্বৰীফে। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। সুদূৰ ডুবাইত প্ৰতিষ্ঠা হ'ল প্ৰথমটো নামঘৰ। বৈষ্ণৱ গুৰু সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱ গোস্বামীয়ে ডুবাইত প্ৰতিষ্ঠা কৰিলে নামঘৰ। সম্পূৰ্ণ ধৰ্মীয় ৰীতি নীতিৰে ডুবাই নিবাসী অসমীয়া অশ্বিনী বৰকটকীৰ পৰিয়ালৰ সহযোগত প্ৰতিষ্ঠা কৰা হৈছে ডুবাইৰ প্ৰথমটো নামঘৰ। হৰিনামৰ ধ্বনিৰে এতিয়া মুখৰিত কৰিব ডুবাইৰ আকাশ। ডুবাইত প্ৰতিষ্ঠা হ'ল প্ৰথমটো নামঘৰ। বৈষ্ণৱ গুৰু সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱ গোস্বামীয়ে ডুবাইত প্ৰতিষ্ঠা কৰিলে নামঘৰ। সম্পূৰ্ণ ধৰ্মীয় ৰীতি নীতিৰে ডুবাই নিবাসী অসমীয়া অশ্বিনী বৰকটকীৰ পৰিয়ালৰ সহযোগত প্ৰতিষ্ঠা কৰা হৈছে ডুবাইত প্ৰথমটো নামঘৰ। অসমীয়া ৰাইজৰ সহযোগত আজি ডুবাইত আমি এটা নামঘৰ আৰ্হি প্ৰতিষ্ঠা কৰিছোঁ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু সন্তসকলে, পাৰ্বতী সন্তসকলে যি নামঘৰ অসমীয়া সমাজত দি থৈ গ'ল, আচলতে এই নামঘৰ আমাৰ অসমীয়া ধৰ্ম সমাজ সংস্কৃতিৰ অবিচ্ছেদ্য অংগ। এই নামঘৰটো ইয়াত প্ৰতিষ্ঠা কৰাৰ এটা সুযোগ দিছে অশ্বিনী বৰকটকী আৰু তেখেতৰ পৰিয়ালবৰ্গই। তেখেতৰ ডুবাইত যিটো ঘৰ আছে, কোৰ মহলত থকা এটা মন্দিৰ আছিল, মন্দিৰটোকে তেখেতসকলে আমাক নামঘৰটো প্ৰতিষ্ঠা কৰিবৰ কাৰণে দি দিছে। ডুবাইত থকা প্ৰতিটো অসমীয়া পৰিয়ালে মহাপুৰুষ শংকৰদেৱ গুৰুজনাক পঢ়ি ব্যৱহাৰ কৰিব পাৰিব এই নামঘৰ। মোৰ যিমানখিনি মোক ভগৱানে সহায় কৰে, সেই সহায়ৰ ওপৰত মই মৰমেৰে পূজা পাঠ কৰি আৰু নামঘৰৰ যিখিনি শ্ৰদ্ধা ভক্তি থাকিব লাগে সেইখিনি পূৰ্ণ কৰিম। ককা ঈশ্বৰ আহি নিজে আমাৰ নামঘৰ প্ৰতিষ্ঠা কৰিলে। আসনভাৰ ককা ঈশ্বৰে নিজে লৈ আহিছে সত্ৰৰ পৰা। চ' আমি সেইকাৰণে সকলো আজি বহুত হেপী আৰু ৰাইজক সকলোকে অনুৰোধ কৰিছোঁ যে সকলো আগবাঢ়ি আহক। আমি অস্থায়ীভাৱে আমাৰ আজি প্ৰতিষ্ঠা কৰা হ'ল। অসমৰ পৰা নামঘৰৰ সকলো সামগ্ৰী নিজে নি ডুবাইত নামঘৰ স্থাপন কৰি গুৰুজনৰ ধৰ্ম আদৰ্শৰ প্ৰচাৰত সত্ৰাধিকাৰগৰাকীয়ে আগবঢ়ালে দৃষ্টান্তমূলক অৰিহণা। লখিমপুৰৰ পৰা সঞ্জীৱ লাহন, News18 অসম নৰ্থ ইষ্ট। কেলিফৰ্ণিয়াৰ লছ এঞ্জেলছৰ ডলবি থিয়েটাৰত অস্কাৰ বঁটা প্ৰদান অনুষ্ঠান। 94 সংখ্যক অস্কাৰ একাডেমী এৱাৰ্ডত উজলিছে ভাৰতৰ নমিত মালহোত্ৰা। শ্ৰেষ্ঠ ভিজুৱেল এফেক্টছৰ বাবে নমিতে লাভ কৰিছে অস্কাৰ। আৰু নো টাইম টু ডাই শীৰ্ষক ছবি দুখনত নমিতৰ নেতৃত্বত হৈছিল গ্ৰাফিক্সত। ইপিনে দ্য চামাৰ অফ চলিৰ শ্ৰেষ্ঠ চলচ্চিত্ৰ বৈশিষ্ট্য শ্ৰেণীত অস্কাৰ লাভ কৰিছে।
ভাৰতীয় চলচ্চিত্ৰৰ ৰাইটিং গ্ৰেড পায়ৰাকো এই শ্ৰেণীত মনোনীত কৰা হৈছিল। অৱশ্যে ছবিখনে বঁটা লাভ কৰিবলৈ ব্যৰ্থ হয়। ব্ৰাইটিং উইথ ফায়াৰ পৰিচালনা কৰিছে ৰিণ্টু থমাছ আৰু সুস্মিতা ঘোষে। এইবাৰ অস্কাৰৰ শ্ৰেষ্ঠ ছবি কোডা। অনুষ্ঠানত কোডাৰ কলা কুশলীসকলক প্ৰশংসা কৰে উপস্থিত আৰু এই চলচ্চিত্ৰখনৰ কাহিনী চাৰিজন সদস্যৰ এটা পৰিয়ালৰ তিনিজন লোক গঢ়ি। চতুৰ্থ চৰিত্ৰটোৱে গানৰ ক্ষেত্ৰত কেৰিয়াৰ গঢ়িব বিচাৰে আৰু তেওঁ বহু ডাঙৰ ডাঙৰ অনুষ্ঠানত অংশগ্ৰহণ কৰে। এই বৰ্ষৰ অস্কাৰত শ্ৰেষ্ঠ অভিনেত্ৰীৰ বঁটা লাভ কৰে জেছিকা চেষ্টনে। দ্য আইচ অফ টেমিফে ছবিৰ বাবে শ্ৰেষ্ঠ অভিনেত্ৰীৰ বঁটা লাভ কৰে জেছিকাই। অস্কাৰৰ শ্ৰেষ্ঠ অভিনেতাৰ বঁটা লাভ কৰিছে ৱেল স্মিথে। কেংগ্ৰেছৰ ছবিৰ বাবে শ্ৰেষ্ঠ অভিনেতাৰ বঁটা লাভ কৰে Thank you to the members of the academy. আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ।